ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅ'টোত আমি কুৱেশ্যন নম্বৰ 4ৰ পৰা আৰম্ভ কৰিম। আজি 4 নম্বৰ প্ৰশ্নটো দিয়া আছে, এখন টেবুলৰ ওপৰত থকা ত্ৰিভুজাকৃতিৰ এখন আইনাৰ দাঁতি আৰু অনুৰূপ উচ্চতাৰ জোখ ক্ৰমে 120 চেণ্টিমিটাৰ আৰু 80 চেণ্টিমিটাৰ হ'লে ত্ৰিভুজটোৰ কালিৰ জোখ হ'ব। এতিয়া ত্ৰিভুজটোৰ দাঁতি আৰু অনুৰূপ উচ্চতা বুলি কৈছে। তোমালোকে জানা যে ত্ৰিভুজৰ কালি কেনেকৈ উলিওৱা হয়। ত্ৰিভুজৰ কালি কেনেকৈ ওলায়? হাফ ইনটু বেজ অৰ্থাৎ ভূমি পূৰণ উন্নতি বুলিও কয়, উচ্চতা বুলিও কয়, হয়নে? তো ভূমি বুলিও কয়, উন্নতি বুলিও কয়, গতিকে মই ইয়াত উন্নতি বুলি কৈছোঁ, তোমালোকে হয়তো উন্নতি শিকিছা। যিয়ে নহওক, ত্ৰিভুজৰ কালি ওলোৱাৰ সূত্ৰটো হ'ল, ত্ৰিভুজৰ কালি মানে ভূমি আৰু উন্নতিৰ পূৰণফলৰ আধা বা ভূমি আৰু উচ্চতাৰ পূৰণফলৰ আধা। এতিয়া ত্ৰিভুজটোৰ যিহেতু অনুৰূপ উচ্চতা 80 চেণ্টিমিটাৰ দিয়া আছে আৰু দাঁতি দিয়া আছে 120 চেণ্টিমিটাৰ, গতিকে ত্ৰিভুজটোৰ কালি কিমান হ'ব চোৱা। ইয়াত আছে 120, 120ৰ আধা হ'ল 60, 60ৰ লগত যদি 80 পূৰণ কৰোঁ, 60 পূৰণ 80 4,800 হ'ব আৰু বৰ্গ চেণ্টিমিটাৰ একক হ'ব। এককটো কি হ'ব? বৰ্গ একক হ'ব। গতিকে উত্তৰটো হ'ব 4800 বৰ্গ চেণ্টিমিটাৰ। এতিয়া অংকটো কৰোঁতে তোমালোকে কেনেকৈ কৰিবা সেই কথাটো তোমালোকে চোৱা। তোমালোকে অংকটো যেতিয়া কৰিবলৈ ল'বা, তেতিয়া তোমালোকৰ অংকটো আৰম্ভ কৰোঁতে লিখিবা যে দিয়া আছে given base equals to 120 centimeter, height মানে উচ্চতা কিমান দিয়া আছে? 80 centimeter. Therefore area of triangle equals to half into base into height. মই উন্নতি কৈছিলোঁ, এতিয়া মই ইয়াত লিখোঁতে আকৌ কি লিখিছোঁ? হাইট লিখিছোঁ, উচ্চতা লিখিছোঁ, কথা একেটাই। এতিয়া আমি কি পালোঁ? 120 পূৰণ 80, 2ৰে 120ক যাব 60 বাৰ, 60, 6 8 যা অৰ্থাৎ 6 8 গুণ 48, দুটা শূন্য আছিল, গতিকে দুটা শূন্য দি দিলোঁ আৰু চেণ্টিমিটাৰ স্কুৱেৰ লিখি দিলোঁ, অৰ্থাৎ বৰ্গ চেণ্টিমিটাৰ আমি লিখিলোঁ। তো এইদৰে তোমালোকে পৰীক্ষাত কৰিব পাৰা। 5 নম্বৰ প্ৰশ্নটো তোমালোকে চোৱা, এটা ত্ৰিভুজৰ কালি আৰু কোনো এটা বাহুৰ জোখ দিয়া আছে 48 বৰ্গ চেণ্টিমিটাৰ আৰু 8 চেণ্টিমিটাৰ, অৰ্থাৎ ত্ৰিভুজৰ কালি আৰু কোনো এটা বাহুৰ জোখ ক্ৰমে প্ৰথমটোত হ'ল কালি, দ্বিতীয়টো হ'ল কি? বাহুৰ জোখ। এই দুটা দি থোৱা আছে। বাহুটোৰ অনুৰূপ উচ্চতাৰ জোখ ওলাব লাগে। তো বাহুটোৰ অনুৰূপ উচ্চতাৰ জোখ ওলাবলৈ হ'লে আমি কি কৰিম চোৱা। যিহেতু ত্ৰিভুজৰ কালি মানে কি আছিল? ভূমি পূৰণ উচ্চতা, অৰ্থাৎ ভূমি আৰু উচ্চতাৰ পূৰণফলৰ আধা আছিল। গতিকে তোমালোকে কি কৰিব লাগিব? ইয়াত 48ৰ কি কৰিব লাগিব? দুগুণ লৈ ল'ব লাগিব। 48ৰ দুগুণ ল'লে তুমি পাবা 96, 96ক 8ৰে হৰণ কৰি দিলে তুমি পাই যাবা 12 চেণ্টিমিটাৰ উত্তৰ, অৰ্থাৎ অনুৰূপ উচ্চতাৰ জোখ হ'ব 12 চেণ্টিমিটাৰ। এতিয়া এই অংকটোকেই তোমালোকে যেতিয়া কৰিবলৈ যাবা তেতিয়া কেনেকৈ কৰিবা? এতিয়া চোৱা, আমি বীজগণিতৰ সহায়ত আমি এইটো সমাধান কৰিম। আগৰ অংকটোৰ লগতে 5 নম্বৰটো লিখিছোঁ চোৱা, আকৌ লিখিম দিয়া আছে ত্ৰিভুজটোৰ কালি সমান 48 বৰ্গ চেণ্টিমিটাৰ বা চেণ্টিমিটাৰ স্কুৱেৰ বুলি লিখিলোঁ।
ভূমি দিয়া আছে, এটা বাহু দিয়া আছে, অৰ্থাৎ ভূমি কিমান দিয়া আছে 8 সেন্টিমিটাৰ দিয়া আছে। এতেকে ত্ৰিভুজৰ কালিৰ সূত্ৰ মতে আমি কি লিখিম, ত্ৰিভুজৰ কালি সমান কি হয় হাফ ইনটু বেজ ইনটু হাইট। এতিয়া এইটো চোৱা, এতেকে মই হাফ ইনটু বেজ ইনটু হাইট ইকুৱেলছ টু কি লিখিম 48 লিখি ল'লোঁ। ইয়াত চোৱা দুই ভাগৰ 1 আছে, এই দুইটো হৰণ হৈ আছে সমান পক্ষান্তৰ কৰাৰ লগে লগে এই ভূমিৰ জেগাত মই কি লিখিম 8 ইনটু h লিখিম, আৰু এই দুইটো যেতিয়া পক্ষান্তৰ কৰিম 48ৰ লগত ই কি হৈ যাব মাল্টিপ্লাই হৈ যাব। এতিয়া নেক্সট ষ্টেপত মই যিহেতু উচ্চতাটো অনুৰূপ উচ্চতাটো ওলাব গৈছোঁ, উচ্চতাটো আমি বাওঁফালে ৰাখি 8 পূৰণ হৈ থকা 8টো যেতিয়া সমান চিহ্নৰ সিটো পক্ষত লৈ যাম, তেতিয়া ই কি হৈ যাব হৰণ হৈ যাব। হৰণ হ'লে ই কি হৈ যাব হৰণ 8 হৈ যাব। 8ৰে ইয়াক যাব 6 বাৰ, এতেকে h মানে আমি পাই যাম 6 2 গুণ 12 সেন্টিমিটাৰ। তো এইটো হ'ব আমাৰ উত্তৰ। নেক্সট প্ৰশ্নটোলৈ যাওঁ। দিয়া আছে এটা ত্ৰিভুজৰ কালি আৰু কোনো ভূমিৰ অনুৰূপ উচ্চতাৰ জোখ ক্ৰমে ইমান আৰু ইমান, যদি হয় ভূমিৰ জোখ কিমান। আগৰ যিটো অংক কৰিছোঁ ঠিক একেদৰে তোমালোকে অংকটো কৰিব লাগিব। এতিয়া চোৱা, ইয়াত দিয়া আছে 1256 বৰ্গ মিলিমিটাৰ। এতিয়া ইয়াৰ দুগুণ কৰিলে আমি কি পাম চোৱা, 1256 দুগুণ কৰিলে আমি কিমান পাম, ইয়াত যেনেকৈ দুগুণ হৈছিলে দেখিছা, ইয়াত যেনেকৈ দুগুণ কৰিছিলোঁ ইয়াতো দুগুণ কৰি ল'ম। 2 6 গুণ 12, 2 হাতত থাকিল 1, 2 5 গুণ 10, 1 11, 2 2 গুণ 4, 1 5, 2 গুণ 2। এতিয়া মই কি কৈছিলোঁ যে যিটো পূৰণফল হ'ব মানে দুগুণ কৰাৰ পিছত আমি যিটো পাম ইয়াক আমি 31.4ৰে হৰণ কৰি দিম। এতিয়া ইয়াক যদি 31.4ৰে হৰণ কৰোঁ, 2512 31.4ৰে যদি হৰণ কৰোঁ, তেতিয়া আমি কেনেকৈ কৰিম চোৱা, ইয়াত 31.4 আছিলে, মই ইয়াক লিখিলোঁ 314, অৰ্থাৎ দশমিকটো উঠাই দিব খোজোঁতে মই ওপৰত কি কৰিব লাগিব 10 পূৰণ কৰিব লাগিব। তাৰমানে ওপৰে তলে 10 পূৰণ কৰিলেহে দশমিকটো উঠি যাব, সেইকাৰণে মই 10টো ইয়াতো পূৰণ কৰিছিলোঁ, পূৰণ কৰাৰ লগে লগে ইয়াত দশমিকটো নোহোৱা হৈ গ'ল, ওপৰত 10 থাকি গ'ল। এতিয়া কেইবাৰ যাব এইটো, ইয়াত কেইবাৰ দিলে আমি 2 একক স্থানত পাম। গতিকে ইয়াত মই 8 যদি পূৰণ কৰোঁ চোৱা, 8 4 গুণ 32, 2 হাতত থাকিল 3, 8 1 গুণ 8, 8 3 11, 1 হাতত থাকিল 1, 8 3 গুণ 24, 1 25। চোৱা 8 পূৰণ কৰিলে হয়, অৰ্থাৎ 314ৰে ইয়াক কেইবাৰ যাব 8 বাৰ যাব। তে 8 10 গুণ কিমান 80 মিলিমিটাৰ। এইটো হ'ব উত্তৰ 80 মিলিমিটাৰ। আছেনে ইয়াত 80 মিলিমিটাৰ আছে। তো অংকটো তোমালোকে মই আগতে কৰা অংকটোৰ দৰে কৰিবা, উত্তৰটো হ'ব 80 মিলিমিটাৰ। নেক্সট প্ৰশ্নটো চোৱা, 10 সেন্টিমিটাৰ ব্যাসযুক্ত বৃত্তৰ পৰিধিৰ জোখ কিমান হ'ব। 10 সেন্টিমিটাৰ ব্যাস দিয়া আছে, বৃত্তৰ ব্যাস দিয়া আছে 10 সেন্টিমিটাৰ, পৰিধি ওলাব দিছে। পৰিধি কেনেকৈ ওলায় 2πr, হয়নে? বৃত্তৰ পৰিধি ওলাওঁতে 2πr ইউজ কৰিব লাগে। যদি কৰোঁ তেতিয়া কি হ'ব 2 × 22/7 কেতিয়া ল'ব পাৰি, যেতিয়া নেকি আমাক একো দিয়া নাথাকে। ইয়াত চোৱা আমাৰ যিবোৰ মান দিয়া আছে চব 30.4 30.14 এনেকৈ দিয়া আছে, গতিকে ইয়াত আমি 3.14 ল'লোঁ, ইনটু r হৈ গ'ল 10। লোৱাৰ লগে লগে 2 4 গুণ 8, 2 1 গুণ 2, 2 3 গুণ 6, দশমিক ইয়াত আছে, পূৰণ 10 কৰিব লাগিব। 10 পূৰণ কৰাৰ লগে দশমিক স্থান কি হ'ব এঘৰ কমি যাব, পূৰণ কৰিলে দশমিক স্থান কমি যায়, 62.8 হ'ব এনচাৰ। কিন্তু ইয়াত কি আছে, 62.8 কিয় নহয় চোৱা, ইয়াত ব্যাস দিয়া আছিল 10 সেন্টিমিটাৰ, সেইটোৱে ভুল হৈছে। চোৱা মই ব্যাস দিয়া আছিলে, মই ব্যাসাৰ্ধৰ মান বহাই দিছোঁ 10, গতিকে আমি কি কৰিব, ইয়াত 2 এটা হৰণ কৰিব লাগিব। হৰণ কৰিলে কি হ'ব চোৱা, হৰণ কৰাৰ লগে লগে 2 2 ইয়াত কেঞ্চেল হৈ যাব, আৰু এনচাৰটো কি হৈ যাব 31.4 হ'ব।
তাৰ মানে ব্যাস যদি দিয়া থাকে ডি দিয়া আছে 10 সেন্টিমিটার এ থেকে আর হৈ যাব 5 সেন্টিমিটার তাৰ মানে ব্যাসাৰ্ধ হৈ যাব আধা তে পৰিধি 2 পাই আর এটো মানে কি হ'ব 2 ইনটু 3.14 ইনটু 5 লিলো 5 দুগুণ 10 3.14 ইনটু 10 লিখি দিলো আৰু এটো হৈ যাব 31.4 সেন্টিমিটার এনেকে আমি ক্যালকুলেশনটো কৰিব পাৰো আৰু এনসাৰটো হ'ব সি 31.4 সেন্টিমিটার তো ইয়াত কৈ দিছিল ইয়াত পাই মানে 3.14 ধৰিবা প্ৰশ্নটো দিয়া আছিল সো এইগিটা আছিল আজিৰ আলোচ্য বিষয়বস্তু আশা কৰো তোমালোকে বুজি পাইছা অংকগিটা যদি বুজি পাইছা কমেন্টত জনাবা বুজি নাপালেও কমেন্টত জনাবা পৰৱৰ্তী ভিডিঅত ইয়াৰ বাকি অংকখিনিও মই দিয়াৰ চেষ্টা কৰিম যদি ভিডিঅটো ভাল লাগে তেন্তে লগৰ বন্ধু বান্ধৱীৰ লগত শেয়াৰ কৰিবা আৰু ভিডিঅটো চাই প্ৰশ্নখিনিৰ উত্তৰ আৰু এনে ধৰণৰ প্ৰশ্নৰ উত্তৰ কৰিবলৈও চেষ্টা কৰিবা